হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই বৰষাই সকলোকে মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ। জামুগুৰিত বিহু আৰু আমি বিহুলৈ যাবলৈ ইয়াৰ ৰেডি হৈ আছোঁ ধুনীয়াকৈ। আৰু মোৰ লগত আছে আৰু কেইজনীমান, মই সিহঁতকো দেখাই আছোঁ। তাৰপাছত আমাৰ ভণ্টি আজি নাচিব, লগতে তাইকো লৈ যাওঁ। তাৰপাছত বাকীখিনি কি হয় তাত দেখাই আছোঁ, হৈ থাকক মোৰ লগত। এইজনী হৈছে আমাৰ সৰু মুকৰি বিহুৱতী, তাই নাচিব, গতিকে চাই থাকিব আপোনালোকে আগলৈ। হ'বনে চোৱাচোন, চাহ খোৱা
Like a soul.